হেল্ল বন্ধুসকল আৰু বান্ধৱীসকল, আজি আপোনালোকক দেখুৱাম আমাৰ নগাঁও খুটিকুটিয়াৰ TVS ডিলাৰ। আপোনালোকে মনোযোগ দি পেলাই চাই লওক, মই ভিডিঅ'টো এতিয়া আৰম্ভ কৰি আছোঁ। আপোনালোকে মনোযোগ দি পেলাই চাই লওক, আপোনালোকক TVS ডিলাৰখিনি গোটেইখিনি দেখাবলৈ চেষ্টা কৰিম। আপোনালোকে মনোযোগ দি পেলাই চাই লওক। এয়া আপোনালোকে দেখাই পাইছে, এয়া আমাৰ নগাঁও খুটিকুটিয়াৰ TVS ডিলাৰটো, এয়া আপোনালোকে দেখাই পাইছে। ইয়াত ডিলাৰত এতিয়া কাম চলি আছে, এয়া চাই লওক। মোবিল চবিল এইবিলাক চেঞ্জ কৰি আছে আৰু স্কুটিবিলাক ঠিক কৰি আছে, চাৰ্ভিচিং কৰি আছে, এয়া চাই লওক। TVS ডিলাৰ হয় আমাৰ খুটিকুটিয়াৰ নগাঁও। ইয়াত আহিলে আপোনালোকে ভাল ভাল স্কুটি লৈ যাব পাৰিব। এয়া চাই লওক কিমান ধুনীয়া ধুনীয়া কালাৰ, এণ্টক এইবিলাক এণ্টক আছে আৰু বাইকো আছে। এয়া চাই লওক কিমান ধুনীয়া ধুনীয়া জুপিটাৰো আছে। এয়া ভালদৰে চাই লওক, আমাৰ নগাঁও খুটিকুটিয়া ডিলাৰ হয়। ইয়াত আহি পেলাই আপোনালোকে TVS স্কুটিবিলাক লৈ যাব পাৰিব আৰু বাইকো আছে TVS কোম্পানী। এয়া চাই লওক কিমান ধুনীয়া ধুনীয়া থৈ দিছে, বাহিৰত শুকাই থৈ দিছে। মোৰ ভিডিঅ'টো আপোনালোকে যিমান পাৰে ইমান শ্বেয়াৰ কৰক। মোৰ ভিডিঅ'খন ভাল লাগিলে অৱশ্যে লাইক আৰু শ্বেয়াৰ সাবস্ক্রাইব কৰিবলৈ কোনো ধৰণৰ টকা পইচা নালাগে। প্লিজ মোৰ চেনেলখন সাবস্ক্রাইব কৰি পেলাই অকণমান আগবঢ়াই দিয়ক। মোৰ ভিডিঅ'খন সাবস্ক্রাইব কৰিলে এনেকুৱা মজাৰ মজাৰ ভিডিঅ' খবৰ আগতে মোৰ ভিডিঅ'টো পাই থাকিব। মই ভিডিঅ' আজি ইয়াতে শেষ কৰিলোঁ। ধন্যবাদ।